শেহতীয়াকৈ পাকিস্তানৰ বিদেশ মন্ত্ৰীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীক লৈ কৰা বিৰূপ মন্তব্যক লৈ এতিয়া হাম কটা নাই আক্ৰমণ প্ৰত্যাক্ৰমণ যিমানে প্ৰতিক্ৰিয়া ভাৰতত হোৱা দেখিবলৈ পোৱা গৈছে সমানে প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে চিৰ বৈৰী দেশ পাকিস্তানতো কিয়নো বিলাৱাল ভুট্টোকো ভুট্টোৱে যি মোদীক লৈ মন্তব্য কৰিছিল সেই মন্তব্যৰ প্ৰত্যুত্তৰ ইতিমধ্যে ভুট্টোক দিয়া হৈছে এইবাৰ সৰব হৈছে পাকিস্তানৰ মন্ত্ৰী শাজিয়া মৰি আৰু ভাৰতক এটম বোমাৰে উৰুৱাই দিয়াৰ এতিয়া ধমকি প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে কিন্তু পাকিস্তান সদায় শান্ত হৈ থাকিবৰ বাবেহে শান্ত হৈ থাকিবৰ বাবেহে এতিয়ালৈকে পৰমাণু বোমা তেওঁলোকে প্ৰস্তুত কৰা নাই বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে আৰু লগতে তেওঁ কৈছে যে ভাৰতৰ তৰফৰ পৰা যদি পাকিস্তানক লৈ যিকোনো ধৰণৰ তদন্ত কৰা হয় বা অভিযোগ দিয়া হয় তাৰো উচিত প্ৰত্যুত্তৰ পাকিস্তানে দিব পাৰে আৰু পাকিস্তান এনে দেশ নহয় যে চৰৰ প্ৰত্যুত্তৰ আনখন গালো আগুৱাই দিব পাকিস্তান এনে এখন দেশ যদিহে চৰ পৰে তেতিয়াহ'লে পাকিস্তানেও তাৰ উত্তৰ এটা চৰেৰে দিব মন্ত্ৰী শাজিয়া মৰিয়ে বিলাৱাল ভুট্টোৰ সমৰ্থনত এখন সংবাদমেল সম্বোধন কৰিছিল সেই সংবাদমেলতে তেওঁৰ মুখৰ পৰা ভাৰতৰ বিৰুদ্ধে শুনিবলৈ পোৱা গৈছিল বিষবাষ্প দেখিবলৈ পোৱা গৈছিল সেই সংবাদমেলত মন্ত্ৰীগৰাকীৰ মুখত আৰু আন এক বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে তেওঁ উল্লেখ কৰা অনুসৰি সকলোকে ভাৰতৰ বিৰুদ্ধে আজিলৈ কোনো অভিযোগ কৰা নাই কিন্তু ভাৰতৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধেহে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু তেওঁলোকৰ বহু অভিযোগ আছে বুলি তেওঁ সেই সংবাদমেলত মন্তব্য কৰা পৰিলক্ষিত হৈছিল আৰু মোদী চৰকাৰে বাৰে বাৰে পাকিস্তানৰ বিৰুদ্ধে অভিযোগৰ পাছত অভিযোগ কৰি আহিছে আৰু পাকিস্তানে সদায় মনে মনে সেইবোৰ শুনি নাথাকে এনেদৰে তেওঁ মন্তব্য কৰিছে এই মুহূৰ্তত সেই সংবাদমেলৰ কিছু মন্তব্য আছে মন্ত্ৰীগৰাকীৰ সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ पाकिस्तान अगर थप्पड़ पड़ेगा तो उसका जवाब भी थप्पड़ से दे हमें अपने मुल्क का दिफा भी करना है और मुल्क के खिलाफ गलत प्रोपेगेंडा साजिश को बेनकाब भी करना है हमारी बदकिस्मती मैं समझती हूँ ये ना सिर्फ हमारी है बल्कि साउथ एशिया की बदकिस्मती है और अब तो मैं कहूंगी ये दुनिया की बदकिस्मती है कि इस वक्त भारत के अंदर एक ऐसी हुकूमत है जो सिर्फ नफरत को फरोख देती है जो सिर्फ जोर जबरदस्ती मार कुटाई से लोगों को हिरासा करके अपनी तरफ रागिब कर रही है बिलावल भुट्टो साहब ने एक जैसे मैंने आपसे कहा कि हिकारत भरी एक जो है वो एक प्रोपेगेंडा पर मबनी स्टेटमेंट का बयान दिया और क्यों ना दे पाकिस्तान किसी भी इस तरीके की स्टेटमेंट का जवाब पाकिस्तान जवाब देना जानता है पाकिस्तान वो मुल्क नहीं है जो एक थप्पड़ के नतीजे में दूसरा गाल आगे करेगा পঞ্জনাই সাজিয়াই আৰু মন্তব্য কৰা পৰিলক্ষিত হৈছে তেওঁ কৈছিল সংশোধন কৰক নিজকে আপোনালোকে বিলাৱাল ভুট্টোৰ পুত্তলিকা দাহ কৰাৰ কথা কৈছে কিন্তু একে সময়তে আপোনালোকৰ দেশতেই আপোনাৰ পুত্তলিকা দাহ হৈ আছে ইয়াৰ উপৰি মোদী চৰকাৰক ধমক প্ৰদান কৰি তেওঁ কৈছে যদি মোদী চৰকাৰে আমাৰ সৈতে যুদ্ধ কৰে তেন্তে আমিও ইয়াৰ উচিত প্ৰত্যুত্তৰ দিম আমিও পাৰমাণৱিক পৰীক্ষণৰ অনুমতি পাইছোঁ সেয়া কিন্তু মনে মনে থাকিবৰ বাবে নহয় পাকিস্তানেও উত্তৰ দিব জানে ইফালে এই বিষয়ক লৈ ভাৰতো হৈ আছে অগ্নিগৰ্ভা ভুট্টোৰ মন্তব্যৰ পাছতেই শাসকীয় দলৰ লগতে বিৰোধী দলেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ইয়াৰ মাজতে আকৌ মহাৰাষ্ট্ৰৰ বিজেপি মহিলা মৰ্চাৰ ৰাজ্যিক সভাপতি চিত্ৰা বাঘে বিলাৱাল ভুট্টোৰ মন্তব্যক তীব্ৰ গৰিহণা প্ৰদান কৰিছে তেওঁ কৈছে আমাৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিলে আপোনালোকৰ ঘৰতো সোমাম আৰু উচিত প্ৰত্যুত্তৰো দিম যি সময়ত চিৰমৈৰী দেশৰ তৰফৰ পৰা এনেদৰে প্ৰত্যাহ্বান আহিছে তেনে সময়ত মাতৃভূমিৰ হৈ তেওঁলোকক উচিত প্ৰত্যুত্তৰ দিব লাগে খুবেই আক্ৰমণাত্মক হৈ চিত্ৰা বাঘে লগতে কৈছে যে ভুট্টোৱে ভালদৰে শুনি লোৱাটো উচিত যে এয়া নতুন ভাৰত প্ৰধানমন্ত্ৰী মোদীৰ ভাৰত উল্লেখ্য যে বিলাৱাল ভুট্টোৱে আমেৰিকাত অনুষ্ঠিত ৰাষ্ট্ৰসংঘৰ অধিৱেশনৰ এখন সংবাদমেলত ভাৰত চৰকাৰক মহাত্মা গান্ধীৰ সলনি তেওঁলোক হিটলাৰৰ আদৰ্শৰেহে প্ৰভাৱিত বুলি মন্তব্য কৰিছিল পাকিস্তানী বিদেশ মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক লৈও বিৰূপ মন্তব্য কৰা শুনিবলৈ পোৱা গৈছিল আৰু মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীক গুজৰাটৰ কচাই বুলি আখ্যা দিছিল তাৰ পাছতে বিলাৱাল ভুট্টোৰ বিৰুদ্ধেও ভাৰতত দেখিবলৈ পোৱা গৈছে প্ৰতিক্ৰিয়াৰ জোৱাৰ